আমি আগতেই ঘোষণা কৰিছিলোঁ যে পৰ্যায়ক্ৰমে সকলোবিলাক শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব। এক তাৰিখৰ পৰা আমাৰ নৱম শ্ৰেণী, ডিগ্ৰীৰ সকলোবিলাক শ্ৰেণী আৰু পিজিৰো সকলোবিলাক শ্ৰেণী এক তাৰিখৰ পৰা খুলিব। ইয়াৰ পাছত দুৰ্গা পূজা বন্ধ থাকিব। বন্ধৰ পাছত ঊনৈছ অক্টোবৰত আমাৰ একাদশ শ্ৰেণীৰ নতুন পাঠদান আৰম্ভ হ'ব। তাৰ লগতে এইটৰ পৰা তলৰ যিমানবিলাক শ্ৰেণী আছে সকলোবিলাক শ্ৰেণী খুলিব আৰু সপ্তাহতকৈ একোটা শ্ৰেণী নিম্ন খাপৰ এইটৰ পৰা তললৈকে, ওৱানৰ পৰা এইটলৈকে, সেইবিলাক সপ্তাহত তিনিদিনকৈ তেওঁলোকৰ পাঠদান চলিব। আৰু ইয়াৰ কাৰণে এখন বিস্তাৰিত এছ অ' পি শিক্ষা বিভাগে ইতিমধ্যে প্ৰকাশ কৰিছে। ডিব্ৰুগড় বুলি নহয়, অসমৰ যিমানখিনি ঐতিহ্যমণ্ডিত 75 বছৰ অতিক্ৰম কৰা বিদ্যালয় আছে, সেই সকলোবিলাক মানে বিশেষকৈ মানে উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক, সেই বিদ্যালয়সমূহক আমি চৰকাৰে 3 কোটিকৈ টকা পুঁজি দিব। আমাৰ স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হৈছে, ইয়াৰ অমৃত মহোৎসৱ আমি গোটেই ভাৰতবৰ্ষজুৰি উদযাপন কৰিছোঁ। তাৰ লগত সংগতি ৰাখি 75 বছৰ সম্পূৰ্ণ কৰা এই বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে অসম চৰকাৰে 3 কোটিকৈ টকা ঘোষণা কৰিছে। গতিকে এইখন যিহেতু 1885 চনতে প্ৰতিষ্ঠিত হোৱা ডিব্ৰুগড়ৰ এখন খুব উল্লেখযোগ্য ঐতিহ্যমণ্ডিত বিদ্যালয়, সেইকাৰণে আজি মই সুযোগ পাই অলপ পৰিদৰ্শন কৰিলোঁ। আমি আগতেই ঘোষণা কৰিছিলোঁ যে পৰ্যায়ক্ৰমে সকলোবিলাক শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব। এক তাৰিখৰ পৰা আমাৰ নৱম শ্ৰেণী, ডিগ্ৰীৰ সকলোবিলাক শ্ৰেণী আৰু পিজিৰো সকলোবিলাক শ্ৰেণী এক তাৰিখৰ পৰা খুলিব। ইয়াৰ পাছত দুৰ্গা পূজা বন্ধ থাকিব। বন্ধৰ পাছত ঊনৈছ অক্টোবৰত আমাৰ একাদশ শ্ৰেণীৰ নতুন পাঠদান আৰম্ভ হ'ব। তাৰ লগতে এইটৰ পৰা তলৰ যিমানবিলাক শ্ৰেণী আছে সকলোবিলাক শ্ৰেণী খুলিব আৰু সপ্তাহতকৈ একোটা শ্ৰেণী নিম্ন খাপৰ এইটৰ পৰা তললৈকে, ওৱানৰ পৰা এইটলৈকে, সেইবিলাক সপ্তাহত তিনিদিনকৈ তেওঁলোকৰ পাঠদান চলিব। আৰু ইয়াৰ কাৰণে এখন বিস্তাৰিত এছ অ' পি শিক্ষা বিভাগে ইতিমধ্যে প্ৰকাশ কৰিছে। ডিব্ৰুগড় বুলি নহয়, অসমৰ যিমানখিনি ঐতিহ্যমণ্ডিত 75 বছৰ অতিক্ৰম কৰা বিদ্যালয় আছে, সেই সকলোবিলাক মানে বিশেষকৈ মানে উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক, সেই বিদ্যালয়সমূহক আমি চৰকাৰে 3 কোটিকৈ টকা পুঁজি দিব। আমাৰ স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হৈছে, ইয়াৰ অমৃত মহোৎসৱ আমি গোটেই ভাৰতবৰ্ষজুৰি উদযাপন কৰিছোঁ। তাৰ লগত সংগতি ৰাখি 75 বছৰ সম্পূৰ্ণ কৰা এই বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে অসম চৰকাৰে 3 কোটিকৈ টকা ঘোষণা কৰিছে। গতিকে এইখন যিহেতু 1885 চনতে প্ৰতিষ্ঠিত হোৱা ডিব্ৰুগড়ৰ এখন খুব উল্লেখযোগ্য ঐতিহ্যমণ্ডিত বিদ্যালয়, সেইকাৰণে আজি মই সুযোগ পাই অলপ পৰিদৰ্শন কৰিলোঁ। আমি আগতেই ঘোষণা কৰিছিলোঁ যে পৰ্যায়ক্ৰমে সকলোবিলাক শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব। এক তাৰিখৰ পৰা আমাৰ নৱম শ্ৰেণী, ডিগ্ৰীৰ সকলোবিলাক শ্ৰেণী আৰু পিজিৰো সকলোবিলাক শ্ৰেণী এক তাৰিখৰ পৰা খুলিব। ইয়াৰ পাছত দুৰ্গা পূজা বন্ধ থাকিব। বন্ধৰ পাছত ঊনৈছ অক্টোবৰত আমাৰ একাদশ শ্ৰেণীৰ নতুন পাঠদান আৰম্ভ হ'ব। তাৰ লগতে এইটৰ পৰা তলৰ যিমানবিলাক শ্ৰেণী আছে সকলোবিলাক শ্ৰেণী খুলিব আৰু সপ্তাহতকৈ একোটা শ্ৰেণী নিম্ন খাপৰ এইটৰ পৰা তললৈকে, ওৱানৰ পৰা এইটলৈকে, সেইবিলাক সপ্তাহত তিনিদিনকৈ তেওঁলোকৰ পাঠদান চলিব। আৰু ইয়াৰ কাৰণে এখন বিস্তাৰিত এছ অ' পি শিক্ষা বিভাগে ইতিমধ্যে প্ৰকাশ কৰিছে। ডিব্ৰুগড় বুলি নহয়, অসমৰ যিমানখিনি ঐতিহ্যমণ্ডিত 75 বছৰ অতিক্ৰম কৰা বিদ্যালয় আছে, সেই সকলোবিলাক মানে বিশেষকৈ মানে উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক, সেই বিদ্যালয়সমূহক আমি চৰকাৰে 3 কোটিকৈ টকা পুঁজি দিব। আমাৰ স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হৈছে, ইয়াৰ অমৃত মহোৎসৱ আমি গোটেই ভাৰতবৰ্ষজুৰি উদযাপন কৰিছোঁ। তাৰ লগত সংগতি ৰাখি 75 বছৰ সম্পূৰ্ণ কৰা এই বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে অসম চৰকাৰে 3 কোটিকৈ টকা ঘোষণা কৰিছে। গতিকে এইখন যিহেতু 1885 চনতে প্ৰতিষ্ঠিত হোৱা ডিব্ৰুগড়ৰ এখন খুব উল্লেখযোগ্য ঐতিহ্যমণ্ডিত বিদ্যালয়, সেইকাৰণে আজি মই সুযোগ পাই অলপ পৰিদৰ্শন কৰিলোঁ।